Courses in Moodle spoken tutorial to loi swagatam. এই টিউটোৰিয়েলটোত আমি শিকিম কোৰ্স এটা বনাবলৈ আৰু কোৰ্সসমূহত একশনছ প্ৰদৰ্শন কৰিবলৈ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিম Ubuntu Linux OS 16.04 Apache MariaDB আৰু PHP পোৱা হৈছে Gem 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়েলৰ শিক্ষাৰ্থীয়ে Moodleত কেটেগৰিজ বনাবলৈ জানিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ৱেবছাইটত সংগত Moodle টিউটোৰিয়েলছ চাওক ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ Moodle হোম পেজটো খোলক Gem সাৰ্ভিস চলি থকাটো নিশ্চিত কৰক আপোনাৰ এডমিন ইউজাৰনেম আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি লগইন কৰক আমি এতিয়া এডমিন ড্যাশবৰ্ডত আছো বাওঁফালে নেভিগেশ্যন মেনু খুলিবলৈ ড্ৰৱাৰ মেনুত ক্লিক কৰক বাওঁফালে সাইট এডমিনিষ্ট্ৰেশ্যন ক্লিক কৰক কোৰ্সেছ টেবত আৰু পাছত মেনেজ কোৰ্সেছ এণ্ড কেটেগৰিজ ক্লিক কৰক মন কৰিব যে আমাৰ ইয়াত মাত্ৰ এটা কেটেগৰি আছে যি হৈছে ম্যাথমেটিক্স আৰু দুটা সাব কেটেগৰিজ ফাৰ্স্ট ইয়াৰ ম্যাথছ আৰু সেকেন্ড ইয়াৰ ম্যাথছ আছে যাক আমি আগতে বনাইছিলো এতিয়া আহক ম্যাথমেটিক্সৰ ভিতৰত নতুন কোৰ্স এটা বনাও গতিকে ক্ৰিয়েট নিউ কোৰ্স ক্লিক কৰক আৰু এড এ নিউ কোৰ্স স্ক্ৰিনত ওপৰত সোঁফালে এক্সপান্ড অল ক্লিক কৰক সকলো ফিল্ড চাবলৈ কোৰ্স ফুল নেম টেক্সট বক্সত আমি লিখিম ক্যালকুলাস কোৰ্স শৰ্ট নেমত আমি পুনৰ লিখিম ক্যালকুলাস কোৰ্স শৰ্ট নেম ব্যৱহৃত হ'ব ব্ৰেডক্ৰাম্বছ আৰু কোৰ্স সংগত ইমেইলত ই লগতে কোৰ্স ফুল নেমৰ পৰা ভিন্ন হয় কোৰ্স কেটেগৰি হৈছে ম্যাথমেটিক্স যি আমি দেখিছো পাছৰ অপচন হৈছে কোৰ্স ভিজিবিলিটি ডিফল্টভাৱে শো নিৰ্বাচিত হয় ভিজিবল সেটিংয়ে নিৰ্ধাৰিত কৰে যে কোৰ্সটো আন কোৰ্সসমূহৰ লগত একেলগে দৰ্শিত হ'ব নে নহয় লুকাই থকা কোৰ্স এটা মাত্ৰ নিয়োজিত সকলহে চাব পাৰে যেনে এডমিন কোৰ্স ক্ৰিয়েটৰ টিচাৰ মেনেজাৰ আমি এতিয়াৰ বাবে এই সেটিংক তেনেদৰেই এৰিম পাছৰটো হৈছে কোৰ্স ষ্টাৰ্ট ডেট যদি কোৰ্স আৰম্ভ হয় এটা নিৰ্দিষ্ট তাৰিখত যেনে সেমিষ্টাৰ আৰম্ভৰ তাৰিখত তাক ষ্টাৰ্ট ডেটত বাছক ই বুজায় কোৰ্সটো ষ্টুডেণ্টলৈ ষ্টাৰ্ট ডেট নোহোৱালৈকে দৰ্শিত নহ'ব কোৰ্স এণ্ড ডেট ডিফল্টভাৱে সক্ৰিয় হয় আৰু কোৰ্সটো বনোৱা একেটা তাৰিখলৈ সেট হয় মই চেকবক্সত ক্লিক কৰি ইয়াক নিষ্ক্ৰিয় কৰিম ই বুজাব যে কোৰ্সটো কেতিয়াও শেষ নহয় তথাপি যদি কোৰ্স শেষ হোৱাৰ এটা তাৰিখ আছে আপুনি চেকবক্সটো ইয়াত সক্ৰিয় কৰিব পাৰে তেতিয়া আপোনাৰ প্ৰয়োজন অনুসৰি তাৰিখটো বাছক গুৰুত্বপূৰ্ণ নোট নিৰ্বাচিত এণ্ড ডেটৰ পাছত কোৰ্সটো ষ্টুডেণ্টলৈ দৰ্শিত নহ'ব মই ইয়াক নিষ্ক্ৰিয় ৰাখিম কোৰ্স আইডি নাম্বাৰ একে হয় কেটেগৰি আইডি নাম্বাৰৰ সৈতে কোৰ্স আইডি নাম্বাৰ হৈছে এটা অপচনেল ফিল্ড ই হৈছে এডমিন ইউজাৰৰ বাবে অফলাইন কোৰ্সসমূহৰ সৈতে কোৰ্সটো চিনাক্ত কৰিবলৈ যদি আপোনাৰ কলেজে কোৰ্সসমূহৰ বাবে আইডিজ ব্যৱহাৰ কৰে তেন্তে আপুনি সেই কোৰ্স আইডি ইয়াত ব্যৱহাৰ কৰিব পাৰে এই ফিল্ড অন্য Moodle ইউজাৰলৈ দৰ্শিত নহ'ব এই ফিল্ডটো অপচনেল হয় আৰু ৱেবছাইটত ক'তো দৰ্শিত নহয় মই ইয়াক খালি ৰাখিম পাছত ডেসক্ৰিপচনৰ ভিতৰত আমি দুটা ফিল্ড দেখিছো কোৰ্স সামাৰি আৰু কোৰ্স সামাৰি ফাইলছ
কোর্স সামারি হৈছে এটা অপচনেল কিন্তু গুৰুত্বপূৰ্ণ ফিল্ড কাৰণ ইউজাৰ এজনে সাৰ্চ এটা কৰোতে কোর্স সামারি টেক্সট বক্সটো লগতে স্ক্যান হয় ইয়াত টপিক নাম তালিকাভুক্ত কৰাটো এটা ভাল ধাৰণা নিম্নখিনি লিখক Topics covered in this calculus courses are limits, graph of a function, factorial. Course summary লগতে দৰ্শিত হৈছে কোৰ্সসমূহৰ তালিকাৰ সৈতে। Course summary files আপলোড কৰিব লাগিব course summary files ফিল্ডত। ডিফল্টভাৱে course summary file হিচাপে মাত্ৰ JPG, GIF আৰু PNG file types অনুমতি দিয়া হয়। মই ইয়াক এৰিম যিহেতু মই কোনো ফাইল আপলোড কৰিব নিবিচাৰো কোৰ্স ফৰমেটে বুজাই ৰিসোৰ্সসমূহ আৰু কাৰ্যক্ৰমক ষ্টুডেন্টৰ বাবে সংগঠিত কৰাৰ পথক ফৰমেট ড্ৰপ ডাউনত চাৰিটা অপচন আছে সিঙ্গল এক্টিভিটি ফৰমেট সোশিয়েল ফৰমেট টপিকস ফৰমেট আৰু উইকলি ফৰমেট কিছু কোর্স আছে যি সপ্তাহে সপ্তাহে চলে যদি আপোনাৰ কোর্স তেনেকুৱা হয় তেন্তে উইকলি ফৰমেট বাছক Moodle কোর্সৰ প্ৰতিটো সপ্তাহৰ বাবে এটা স্পষ্ট আৰম্ভৰ তাৰিখ আৰু শেষৰ তাৰিখ সহ এটা সেকশন বনাব কিছু কোর্স আছে যি টপিক অনুসৰি চলে যদি আপোনাৰ কোর্স তেনেকুৱা হয় তেন্তে টপিকস ফৰমেট বাছক Moodle কোর্সৰ প্ৰতিটো টপিকৰ বাবে এটা সেকশন বনাব এই ফিল্ডৰ বাবে ডিফল্টটো হৈছে টপিকস ফৰমেট আমি ইয়াক এনেদৰে থাকিব দিম সেকশনৰ সংখ্যা ডিফল্টভাৱে 4 হয় যদি আপোনাৰ কোৰ্সটো 4টাতকৈ বেছি বা কম টপিকত বিভক্ত এই ফিল্ডক প্ৰয়োজন অনুসৰি সলাওক মই এই সংখ্যাক 5 লৈ সলাম আমি অন্য ফৰমেট পাছৰ টিউটোৰিয়েলত আলোচনা কৰিম আহক বাকি থকা অপচনক তেনেদৰে এৰো পৃষ্ঠাটোৰ তললৈ স্ক্ৰল কৰক আৰু সেভ এণ্ড ডিসপ্লে বুটামত ক্লিক কৰক আমাক ৰিডাইৰেক্ট কৰা হল এনৰোল ইউজাৰ্ছ পৃষ্ঠালৈ আমি পাছৰ টিউটোৰিয়েল এটাত ইউজাৰ এনৰোলমেন্টৰ বিষয়ে শিকিম এতিয়াৰ বাবে আমি ম্যাথমেটিক্স ক্যাটেগৰীৰ ভিতৰত আমাৰ প্ৰথম কোৰ্স ক্যালকুলাস সফলভাৱে বনালো আমি এই কোৰ্স পেজত থাকোতে মন কৰক বাওঁফালৰ মেনু সলনি হৈছে বাওঁফালৰ নেভিগেশ্যন মেনুত আমি বনোৱা কোৰ্সৰ লগত সংগত মেনুছ আছে ই সংলগ্ন কৰে পাৰ্টিচিপেন্টস গ্ৰেডছ ইত্যাদি বাওঁফালে কোৰ্স নাম ক্যালকুলাসত ক্লিক কৰক আমি দেখিছো ইয়াত 5টা টপিক দৰ্শিত হৈছে সিহঁতক নাম দিয়া হৈছে টপিক 1 টপিক 2 আৰু এনেদৰে মনত ৰাখিব আমি এই নাম্বাৰ 5 আগতে দিছিলো পৃষ্ঠাটোৰ ওপৰত সোঁফালে গিয়াৰ আইকনত ক্লিক কৰক তেতিয়া এডিট সেটিংস ক্লিক কৰক ই আমি এই কোৰ্স বনোৱাৰ সময়ত থকা পৃষ্ঠাটোৰ দৰে একে পৃষ্ঠা এটা খুলিব আমি এই পৃষ্ঠাত আগৰ সেটিংস সলাব পাৰো মই কোৰ্স ষ্টাৰ্ট ডেটক 15 অক্টোবৰ 2017 লৈ সলাম পৃষ্ঠাটোৰ তললৈ স্ক্ৰল কৰক আৰু সেভ এণ্ড ডিসপ্লে বুটামত ক্লিক কৰক আমি পাছত গিয়াৰ মেনুৰ ভিতৰত অন্য সাব মেনু চাম আহক এতিয়া আমাৰ কোৰ্সৰ গাঁথনিক অলপ সলাও সাইট এডমিনিষ্ট্ৰেশ্যন ক্লিক কৰক কোৰ্সেছ ক্লিক কৰক আৰু তেতিয়া মেনেজ কোৰ্সেছ এণ্ড কেটেগৰিজ ম্যাথমেটিক্স কেটেগৰী ক্লিক কৰক আমি বনোৱা কোৰ্সটো চাবলৈ কোৰ্সৰ সোঁফালে তিনিটা আইকন মন কৰক সিহঁত কি হয় চাবলৈ আইকনলৈ যাওক গিয়াৰ আইকন হৈছে কোৰ্স এটা এডিট কৰিবলৈ ডিলিট বা ট্ৰাছ আইকন হৈছে কোৰ্স এটা ডিলিট কৰিবলৈ আৰু আই আইকন হৈছে কোৰ্স এটা লুকুৱাবলৈ
লুকাই থকা কোৰ্স এটাৰ আই ক্ৰস কৰা থাকিব একেটা বুজাবলৈ কোৰ্স সেটিংস এডিট কৰিবলৈ আমি কোৰ্স নামৰ সোঁফালে গিয়াৰ আইকনত ক্লিক কৰিব পাৰোঁ মই কোৰ্স সামাৰী মডিফাই কৰিব বিচাৰো আৰু উপলব্ধ টপিকত বাইনোমিয়ালছ যোগ কৰিব বিচাৰো বাকি থকা সেটিংস একে থাকিব পাৰে পৃষ্ঠাটোৰ তললৈ স্ক্ৰল কৰক আৰু এইবাৰ সেভ এণ্ড ৰিটাৰ্ণ বুটামত ক্লিক কৰক আপোনাৰ বাবে এটা সৰু অনুশীলনী হৈছে মেথমেটিক্স কেটেগৰীৰ ভিতৰত এটা নতুন কোৰ্স বনাওক লিনিয়াৰ এলজেব্ৰা এতিয়াৰ বাবে এই কোৰ্সটো লুকুৱাওক কোৰ্স সামাৰীত নিম্ন টপিকছ উল্লেখ কৰক লিনিয়াৰ ইকুৱেশ্যনছ মেট্ৰিচেছ আৰু ভেক্টৰছ সেভ এণ্ড ৰিটাৰ্ণ বুটামত ক্লিক কৰক টিউটৰিয়েলটো ৰখাওক আৰু অনুশীলনীটো সম্পূৰ্ণ হোৱাৰ পাছত পুনৰ চলাওক আমাৰ এতিয়া মেথমেটিক্সৰ ভিতৰত দুটা কোৰ্স আছে ক্যালকুলাস আৰু লিনিয়াৰ এলজেব্ৰা মন কৰিব যে কোৰ্সসমূহৰ কাষত এতিয়া নতুন আইকন এটা আহিছে আপ আৰু ডাউন এৰো হৈছে কোৰ্সসমূহৰ ক্ৰমক পুনৰ ব্যৱস্থিত কৰিবলৈ আমি লগতে ক্ৰমক সলাব পাৰো ড্ৰাগ আৰু ড্ৰপ বৈশিষ্ট্য ব্যৱহাৰ কৰি আহক ক্যালকুলাস কোৰ্সক লিনিয়াৰ এলজেব্ৰা কোৰ্সৰ ওপৰলৈ নিউ এই দুয়োটা কোৰ্স হৈছে প্ৰথম বৰ্ষৰ ষ্টুডেণ্টৰ বাবে গতিকে আহক সিহঁতক ফাৰ্ষ্ট ইয়াৰ মেথছ সাব কেটেগৰী ভিতৰলৈ নিউ কোৰ্স দুটাৰ বাওঁফালে থকা চেক বক্স চেক কৰক সিহঁতক বাছিবলৈ তেতিয়া মুভ সিলেক্টেড কোৰ্সেছ টু ড্ৰপ ডাউনত মেথমেটিক্স ফাৰ্ষ্ট ইয়াৰ মেথছ বাছক আৰু মুভ বুটামত ক্লিক কৰক আমি এটা সফলতা বাৰ্তা পাওঁ successfully moved two courses into the first year maths মন কৰিব মেথমেটিক্সৰ ভিতৰত কোৰ্সৰ সংখ্যা 0 হল আৰু ফাৰ্ষ্ট ইয়াৰ মেথছৰ ভিতৰত 2 হল ফাৰ্ষ্ট ইয়াৰ মেথছ সাব কেটেগৰীত ক্লিক কৰক আমি দেখিছো আমাৰ কোৰ্সসমূহ এই সাব কেটেগৰীৰ ভিতৰত তালিকাবদ্ধ হৈছে ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটৰিয়েলত আমি শিকিলো কোৰ্স এটা বনাবলৈ কোৰ্সসমূহত একশনছ প্ৰদৰ্শন কৰিবলৈ যেনে এডিট মুভ ইত্যাদি আপোনাৰ বাবে এটা অনুশীলনী হৈছে মেথমেটিক্সৰ ভিতৰত সেকেণ্ড ইয়াৰ মেথছ সাব কেটেগৰীত দুটা কোৰ্স যোগ কৰক নাম দি মাল্টিভেৰিয়েবল ক্যালকুলাস আৰু এডভান্স এলজেব্ৰা সবিশেষৰ বাবে এই টিউটৰিয়েলত কোড ফাইলছ লিংক চাওক 15 অক্টোবৰ 2017ত আৰম্ভ হ'বলৈ কোৰ্সসমূহক এডিট কৰক তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ এই স্ক্ৰিপ্টটো প্ৰিয়ংকাই অৱদান দিছে মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো সংযোগ কৰাৰ বাবে ধন্যবাদ